নমস্কার, মই আয়ুস্মিতা বৰা। আজি আপোনালোকক এটা কথা ক'ম, পুৰণা জন্ম আৰু নতুন জন্মৰ কথা। পুৰণা জন্মৰ মানুহবোৰ একো নিষ্ঠুৰ নাথাকে, মনটো ভাল, লোককো মনৰ মৰম দিয়ে, নিজৰো মৰম লয়, মনটো ফ্ৰেছ হয়, মানে বহুত ফ্ৰেছ। আৰু এতিয়া জন্মৰ মানুহবোৰ কিছুমান নিষ্ঠুৰ থাকে, মানে মনটো বেয়া থাকে, বহুতে বেয়া থাকে, বেয়া ভাল নহয়, বেয়া মনটো, মানে লোকক ফুটনি দেখায়, ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি শ্বপিং মলত ধুনীয়া কাপোৰ কিনি পিনি পিন্ধি পিনি মানুহক ফুটনি দেখায়। তো তেনেকুৱা মানুহবোৰ লাষ্ট, মানে ধনী মানুহবোৰ আৰু লাষ্টলৈ বহুত দুখীয়া হয়। আৰু পুৰণা জন্মৰ মানুহ, মানে দুখীয়া মানুহবোৰ লাষ্টলৈ বহুত ধনী হয়। ধনী হ'লেও মনটো বেয়া বেয়া নাথাকে, ভালেই থাকে, মানে দুখীয়া মানুহৰ নিচিনাই মন থাকে। তো আপোনালোকে তেনেকুৱা কাম নকৰিব। আৰু কাম কৰা মানুহবোৰে কেনেকৈ পইচা গতি ভাত খায় জানি আপোনালোকে, সেইটোতো বহুত বেয়া লাগে ষ্টৰি মই কৈ দিছোঁ। কাম কৰা মানুহে ডেইলি ৰাতিপুৱাতে আহি কিছুমানক ঘৰ চৰ মুচি থৈ যায়, হাবি চাবি কাটি মুচি থৈ যায়, ঘৰ চৰ ঝাৰু চাৰু মাৰি ৰং কৰে, তেনেকৈতো কিবা এটা পইচা পায়। তো তেনেকেই ভাত খায়। তো এই ভিডিওটো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব। বাই বাই।